জন্মতেই ককাকে কৈছিল সি ইণ্ডিয়া টীমৰ হৈ খেলিব। ৰিয়ান যেতিয়া জন্ম পাইছিলে মিঠু যেতিয়া কৈছিলে হেৰি ল'ৰা বুলি পেলাই তেতিয়া লগে লগে কৈছিলে হি উইল প্লে ফৰ ইণ্ডিয়া, তেতিয়াই একদম জন্মৰ প্ৰসৱতে তেওঁ সেই কথাটো কৈছিল। ৰিয়ানৰ ককাকৰ সেই ভৱিষ্যতবাণী অৱশেষত সত্য হ'ল। ৰিয়ান পৰাগ যোগ্য পিতৃ মাতৃৰ সুযোগ্য সন্তান। পিতৃ মাতৃক গৌৰৱান্বিত কৰিলে ক্ৰিকেটাৰ ৰিয়ানে। যিটো দিনৰ কাৰণে পিতৃ পৰাগ দাস আৰু মাতৃ মিঠু বৰুৱাই অপেক্ষা কৰি আছিল, সেই সোণালী দিনটো ৰিয়ানে উপহাৰ দিলে। ভাৰতীয় দলত স্থান পোৱাৰ বাতৰি পোৱাৰ পিছতে ভিডিঅ' কল কৰি ৰিয়ান পৰাগৰ সৈতে কথা পাতে পিতৃ পৰাগ দাসে। যদি ৰান কৰিব পাৰে বা মেচ জিকাব পাৰে ইণ্ডিয়া টীমক, ডেফিনেটলি তাতকৈ আৰু ভাল খবৰ হ'ব। ৰিয়ানৰ পিতৃ পৰাগ দাস নিজেই এগৰাকী সুদক্ষ ক্ৰিকেটাৰ। মাতৃ মিঠু বৰুৱা এগৰাকী সফল আন্তঃৰাষ্ট্ৰীয় সন্তৰণবিদ। এই বাতৰি পোৱা মাত্ৰকে মিঠু আৰু পৰাগৰ আনন্দই পাৰ ভাঙি গৈছে। এই সাফল্যৰ বাবে অসমবাসীকো ধন্যবাদ জ্ঞাপন কৰে পিতৃ পৰাগ দাসে। অসম তথা গোটেই নৰ্থ ইষ্টৰ গোটেই সকলো ৰাইজে ৰখি আছিলে আৰু এই দিনটো অহাটো এটা আমাৰ কাৰণে এটা বহুত ডাঙৰ গৌৰৱৰ কথা এটা। পিতৃ পৰাগ দাসে শৈশৱৰ পৰাই ৰিয়ানৰ ক্ৰিকেট প্ৰশিক্ষণত নজৰ ৰাখিছিল। মাতৃ মিঠু আৰু পিতৃ পৰাগৰ এটাই সপোন আছিল, ৰিয়ান পৰাগক টীম ইণ্ডিয়াৰ নীলা জাৰ্চিত দেখা পোৱাটো। তাৰ বাবে ৰিয়ানৰ প্ৰশিক্ষণত কোনো ত্ৰুটি কৰা নাছিল দুয়োজনে। হাজাৰ ব্যৰ্থতাৰ মাজতো ৰিয়ানৰ মনোবল অটুট ৰাখিছিল মিঠু বৰুৱা আৰু পৰাগ দাসে। পৰাগ দাসে নিজৰ আনন্দ প্ৰকাশ কৰি কয়, ৰিয়ানে খুলি দিয়া এই দুৱাৰেদি অসমৰ আৰু বহু প্ৰতিভাই টীম ইণ্ডিয়াত প্ৰৱেশ কৰিব। ৰিয়ান পৰাগৰ এই সাফল্যৰ বাবে ৰিয়ানৰ লগতে সমানেই কৃতিত্বৰ অধিকাৰী পিতৃ আৰু মাতৃও। নিজেও একোগৰাকী খেলুৱৈ হোৱা বাবে এজন খেলুৱৈৰ দুগুণ সকলো বিচাৰ কৰিব পাৰিছিল মিঠু বৰুৱা আৰু পৰাগ দাসে, আৰু তাৰ মাজেৰেই ৰিয়ানক সাফল্যৰ বাটেৰে আগুৱাই নিছিল এই দুই সফল পিতৃ মাতৃ। আনকি ৰিয়ানৰ প্ৰশিক্ষণৰ বাবে মাতৃ মিঠু বৰুৱাই এৰি দিছিল নিজৰ চাকৰি। ৰিয়ানৰ লগতে পৰাগ দাস আৰু মিঠু বৰুৱাও হৈ ৰ'ব সকলোৰে আদৰ্শ। বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।